এনেদৰে ধান খেৰ আৰু তুঁহগুৰি ধানৰ পটান আজি মিলাই জুই জ্বলাই ইয়াক আমি ভাতৰ লগত মিক্স কৰিম আৰু অপপ দিয়াৰ লগে লগে 10-15 দিনৰ পিছত সম্পূৰ্ণ আপং হিচাপে পূৰঠ হৈ যায় আমি খাব পৰা হয় পৰ আপং প্ৰস্তুত কৰি আছে বিশ্বৰ একমাত্ৰ মিচিং জাতিটোৱেই পৰ আপং প্ৰস্তুত কৰিব পাৰে এয়া ফুটছাইৰ লগত আমাৰ চাউল ভাত আৰু অপপ দিয়া হৈছে ইয়াত অপপ এনেকুৱা এটা বস্তু 101 বনৌষধ মিলাই সেইটো প্ৰস্তুত কৰা হয় সম্পূৰ্ণ জৈৱিক পদ্ধতিত আমি আলি আই লিগাঙৰ কাৰণে প্ৰস্তুত কৰিছোঁ এয়া আমাৰ পৰিচয় এয়া আমাৰ সংস্কৃতি লিগাং সমাগত আৰু মাত্ৰ কেইদিনমান পিছত লিগাং আৰম্ভ হ'ব আপোনালোকৰ মনবোৰ কেনেকুৱা লাগিছে আমি মদ পানী বনাৰ লগে লগে আমি আলি আই লিগাং আহিলে বুলি চবে বোৱাৰী কিলাক গাভৰু কিটাক মন ফূৰ্তি হৈ গ'ল লিগাঙত খুব নাচিব চাগে লিগাঙত পাঁচবাৰ এনেদৰে আমাৰ কৰ্ণসকলে লিগাঙৰ ফূৰ্তি কৰিবৰ কাৰণে নিজৰ কৃষ্টি সংস্কৃতিক বজাই ৰখাৰ স্বাৰ্থত প্ৰতি ঘৰে চাউল তোলাত ব্যস্ত আমাৰ কৰ্ণসকলে নাচিব ফূৰ্তি কৰিব গুমৰাগ নৃত্য নাচিব এয়া এইবোৰ যি আমাৰ অসমীয়া ফুলছবি জগতত প্ৰতিগৰাকী অভিনেত্ৰীৰ প্ৰিয় তাঁতশালত বহি আছে এয়া গামিক বুলি কয় আমাৰ মিচিং মহিলাই বিভিন্ন ধৰণৰ গামিক বনাব পাৰে বিভিন্ন আৰ্হি তৈয়াৰ কৰিব পাৰে প্ৰকৃতিৰ লগত সম্বন্ধ থকা এই গামিকবোৰ অৰ্থাৎ ফুলবোৰ ইয়াত বাছি উলিয়াব আমাৰ প্ৰত্যেকগৰাকী মিচিং গাভৰুৱেই এটা শিল্পীসুলভ সৃষ্টি মনৰ অধিকাৰী বুলি ক'ব পাৰি এই সাজ পিন্ধি আমাৰ কৰ্ণেংজনীয়ে নাচিব লিগাঙত গুমৰাগ নৃত্য ইমান ধুনীয়া ছোৱালী ঐ সেইটো নাও বাৰিষাৰ সময় নাওখনৰ যোগেদি আমি টাউন চহৰৰ লগত যোগাযোগ কৰিবলগীয়া হয় বজাৰ সমাৰ কৰিবলৈ নিবলগীয়া হয় এইখনে আমাৰ বাৰিষাৰ সময়ত মাৰ্চিডিজ কাৰ এয়া আমাৰ কৰ্ণেংজনী লিগাঙত নাচিবৰ কাৰণে মচাং একে কয়নে কি কয় মচাং প্ৰস্তুত কৰিলে ইতিমধ্যে এটা কাটি উলিয়ালে নাচিবৰ কাৰণে খুব সুন্দৰ লাগিছে আমাৰ সকলোৰে জনপ্ৰিয় এই পোচাকযোৰ যিটো পিন্ধি সকলোৱে ভাল পায় আমাৰ কৰ্ণেংজনীয়ে প্ৰস্তুত কৰিছে ইয়াৰ পৰা এই আমাৰ ধুনীয়া ধুনীয়া কাপোৰবোৰ ওলাই যায় প্ৰস্তুত কৰে এয়া আমাৰ গাঁৱৰ ছোৱালীসকলে ইয়াত লিগাংস্থলী চাফা কৰি আছে সকলোৱে মিলিজুলি আৰু মাত্ৰ এটা দিন বাকী আছে লিগাং আহিবলৈ ফাগুন অহাৰ লগে লগে পলাশ শিমলুবোৰ পুৰি ফুলিবলৈ আৰম্ভ কৰিছে সকলোৱে মিলিজুলি চাফা কৰিছে আমাৰ ছোৱালীবোৰে তোমালোক সকলোলৈকে লিগাঙৰ শুভেচ্ছা জনাইছোঁ দেই কেনেকুৱা পাইছা লিগাং যে আহি আছে বহুত ভাল হৈছে না নাচিবা ভালকে নাচিবা ন ইতিমধ্যে একে গাছত প্ৰস্তুত কৰিলাই চাগে তোমালোকে ন ইয়াৰ পৰাই মই সমূহ অসমবাসীক মোৰ লিগাঙৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আমাৰ পথাৰবোৰ হওক শস্য শ্যামলা লিগাং এক কৃষিভিত্তিক উৎসৱ অসমৰ অন্যতম খিলঞ্জীয়া ভূমিপুত্ৰ মিচিংসকলে এই উৎসৱ পালন কৰে ফাগুনৰ প্ৰথম বুধবাৰে এই আলি আই লিগাং উৎসৱটি পালন কৰে লিগাং অহাৰ কাৰণে চাফা কৰিব নালাগে প্ৰতিদিনে পাৰিলে আমাৰ গাঁওখন আমাৰ আলি পদূলিবোৰ চাফা কৰিব লাগে তেতিয়াহে আমাৰ স্বচ্ছতাৰ দিশত আমাৰ দেশখন আগুৱাই যাব নহয় জানো হয়নে বা কাঠ আলু ইত্যাদি লগাব ইয়াতে আৰম্ভ কৰিব এই ঠাইখনত ফাগুনৰ প্ৰথম বুধবাৰ দিনাখন আৰম্ভ কৰিব শস্য সিঁচাৰ কাম ইয়াতে এয়া পৰম্পৰাগত মতে আমাৰ ইয়াত এটা টঙি ৰখা হৈছে আৰু আমি অতীতত যেতিয়া খেতি কৰিছিলোঁ তেতিয়া এনেকুৱা ধৰণৰ টঙিঘৰ সাজি পথাৰখন ৰাখিছিল চৰাই চিৰিকটি ইত্যাদিৰ পৰা পথাৰৰ নিজৰ শস্যৰ দ্বাৰা ৰক্ষা কৰিবলৈ যত্ন কৰিছিল এয়া চাংঘৰ এতিয়া পবৰ এই পবৰটোৰে আমাৰ পৰ আপং চকা হ'ব মিচিং সম্পূৰ্ণ চাংঘৰৰ বৈশিষ্ট্য তেখেতসকলে দেখুৱাব বিচাৰিছে এয়া
নাঙল নাঙল এটা মিচিং কৃষ্টি সংস্কৃতিয়ে নহয় সকলো অসমীয়াবাসীৰ কাৰণে এই নাঙলৰ এটা গুৰুত্বপূৰ্ণ অসমৰ কৃষি পদ্ধতিৰ অৱদান আছে এয়া এটা মৰাম আৰু ইয়াত এহাল দম্পতী বহি আছে তেওঁলোকে মিচিং এই চিত্ৰটোৰ যোগেদি মিচিং কৃষ্টি সংস্কৃতিক দেখুৱাব বিচাৰিছে এয়া জখলা দেখুৱাই লৈছোঁ আপোনালোকে এক বিশেষত্ব আছে এক অনন্য প্ৰচেষ্টা বুলি ক'ব লাগিব তেখেতসকলৰ চেষ্টাক এয়া মই পানবাৰী মিচিং আছোঁ ইয়াত লিগাঙৰ আলি আই লিগাঙৰ গুমৰাগ নৃত্যৰ আখৰা চলি আছে এই চৌপাশৰ পৰিৱেশটো আপোনালোকক দেখুৱাই লৈছোঁ এইফালে আছে কাৰ্বি পাহাৰ সুন্দৰ প্ৰাকৃতিক পৰিৱেশেৰে ভৰপূৰ তাৰ আগতে আমি লিগাংস্থলীলৈ লিগাং আখৰাস্থলীলৈ যাম তাৰ আগতে আমি এই দেখুৱাই লৈছোঁ এয়া চাংঘৰ চাংঘৰৰ বিশেষত্ব এয়া জখলা আছে আমাৰ মিচিং সমাজে চাংঘৰ সাজি বাস কৰে দেখুৱাই লৈছোঁ ইয়াত আমি কেইবাটাও চাংঘৰ দেখিছোঁ আৰ্হিমূলক হিচাপে তেখেতসকলে দেখুৱাব বিচাৰিছে চাংঘৰ এয়াও এটা চাংঘৰ ইয়াত আমি খেৰেৰে পাঁচটা তৰপেৰে আমি সজোৱা হয় পৰম্পৰাগত ছিষ্টেমত আমি পাঁচটা তৰপ ইয়াত ওপৰৰ পৰা পাঁচটা খলপ আৰু তলৰ ফালেও পাঁচটা খলপ আমি বনোৱা হয় চাংঘৰ এয়া হৈছে মিচিংসকলৰ চাংঘৰ বিশেষত্ব তেখেতসকলৰ জীৱন ধাৰণ খুব সহজ প্ৰণালী কৰা হয় এফালেও আমি দেখিছোঁ কেইবাটাও চাংঘৰ তেওঁলোকে সজাই লৈছে নিজৰ কৃষ্টি সংস্কৃতি বজাই ৰখাৰ স্বাৰ্থত তেখেতসকলে চাংঘৰ সাজি লৈছে কৃষিভূমি শস্য শ্যামলা হয় উত্তম সকলোকে তাকে কামনা কৰিছোঁ লগতে অসমবাসীলৈ মোৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ।